তো গাইস আহি ফাইনালি পাই গলি এটো দেখা পাইছে আপোনালোকে আৰু এটা ভিতৰলৈ সোমাই যাম আমি আজি গৈ আছো যোৰহাট কিয় গৈ আছো মানে আজি টেটু ষ্টুডিঅ'লৈ যাম কেনেকনো টেটু বনাই আৰু টেটু বনালে মানে কি সাৱধান হ'ব লাগে আৰু টেটুৰ বিষয়ে আজি জানিমগৈ আৰু মোৰ লগত আছে ইয়াত প্ৰীতম মোৰ লগৰ হয় আৰু আমি দুইটাই এতিয়া যোৰহাট যাম আপোনালোকক সকলোখিনি দেখাম আপোনালোকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ চাই থাকক হে গাইজ হোৱাটছএপ নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ স্বাগতম জনাইছোঁ আমাৰ অন্য এটা ব্লগলৈ আৰু আপোনালোকে চাই আছে মৌচুম ব্লগ তো আজি আমি গৈ আছোঁ যোৰহাট আৰু যোৰহাটৰ আপোনাৰ এটা টেটু ষ্টুডিঅ'লৈ গৈ আছোঁ কেনেকুৱা কি সকলোখিনি গম পাব কিয় গৈ আছোঁ তো ভিডিঅ'টো অকণো স্কিপ নহয় কণ্টিনিউ চাই থাকক আহি পাই গ'লোহি আৰু পাই পেলানি আমি এতিয়া ভিতৰলৈ সোমাবলৈ চাম আৰু ষ্টুডিঅ'টো হ'ল এইটো এতিয়া ওপৰলৈ এনেকৈ উঠি সোমাই পেলানি এতিয়া লগত কথা পাতিছিলোঁ তেওঁক লগ কৰি টেটুৰ বিষয়ে গোটেই সকলোখিনি ক'ম আপোনালোকক ডিটেইলছত বুজাই এইটো দেখা পাইছে আপোনালোকে আৰু এতিয়া ভিতৰলৈ সোমাই যাম আৰু দাদাজন বোলে এইফালে গৈছে আমি জোতা খুলি লৈছোঁ দাদাজন আহি আছে আমাক ইয়াত অলপ বহিবলৈ দিছে তো গাইছ আহি ফাইনেলি পাই গ'লোহি আৰু দাদাৰ ষ্টুডিঅ'ত বহি আছোঁ আৰু দাদা আহি মাত্ৰ পাইছেহি আমাৰ কাৰণে কফি চফি আনি দিবলৈ কৈছে আমি খাই ল'ম আৰু এইফালে প্ৰীতম বহি আছে তো দাদা প্ৰথমতে খোৱা বোৱাটো কৰিলোঁ তাৰপিছত আপোনালোকক গোটেই বস্তুটো দেখাই চাম তো পোনপ্ৰথমে দাদাক চিনাকি কৰি দিছোঁ দাদা আপোনাৰ নামটো কৰি দিব আৰু মোৰ নাম বিশাল দাস হয় মই যোৰহাটৰে হয় মই তোমাৰ এজন টেটু আৰ্টিষ্ট হয় দাদাৰ লগত বহুত দিনৰ পৰা কথা পাতি আছিলোঁ আৰু কথা পাতি আজি লগ পাই গৈছে আৰু দাদাই মানে কেতিয়াৰ পৰা এই টেটু বনোৱা মানে জাৰ্ণিটো ষ্টাৰ্ট কৰিছিল আৰু কিমানখিনি ষ্ট্ৰাগল কৰি এতিয়া এইটো পৰ্যায় পাইছেহি সকলোখিনি তেওঁলোকৰ পৰাই গম পাম তুমি কেতিয়াবা মানে টেটু বনোৱা মানে ষ্টাৰ্ট কৰিছিলা মই 2019 মই টেটু ষ্টাৰ্ট কৰিছোঁ হয় মই 18 লাষ্ট মই টেটু শিকিবলৈ মই গৈছোঁ পাটনা বিহাৰত মই টেটু শিকি তাৰপিছত তোমাৰ 18-19 মই বিহাৰতে থাকিলোঁ 2019ৰ মিডিলত জুন জুলাই মাহত মই যোৰহাট আহি পিনে তোমাৰ ইয়াত মই ঘৰৰ পৰা ষ্টাৰ্টিং কৰিছিলোঁ এতিয়া পাৰ্মানেণ্টলি মানে তুমি যোৰহাটৰ তোমাৰ বঙালপুখুৰীৰ ওচৰত এতিয়া বঙালপুখুৰীৰ ওচৰত মানে তুমি 1.5 বছৰমান মানে পাৰ্মানেণ্টলি 1.5 বছৰ হয় আৰু মানে ধৰি লোৱা তোমাৰ ওচৰত ক্লাইণ্টবোৰ বহুত দূৰ পৰা আহে চাগৈ গুগলৰ পৰা কণ্টেক্ট কৰি আৰু তুমি কিমানখিনি ষ্ট্ৰাগল কৰি পেলাই এইটো লেভেল পাইছে আজি ষ্ট্ৰাগল বুলি ক'লে তোমাৰ কৰিছোঁ আৰু যিমান কৰিব লাগে নিজৰ যোনটো আজাদী আছে বেলেগৰ তাত নাই সঁচা কথা বুলি আৰু তোমাৰ নিজৰ আজি বহুত কষ্টকৈ কৰিলোঁ হয় মোৰ মাও বহুত কষ্ট কৰিছে ছাপোৰ্ট কৰিছে হয় আৰু ফেমিলি ক'বলৈ গ'লে আমি জিৰ' আছিলোঁ আজি টেটুৰ দ্বাৰাই আমি মই অলপ আহিছোঁ অলপ 10% হৈছে আৰু কিন্তু একদম প্ৰথমে জিৰ' আছিলোঁ হয় এইজন মানে দাদা একদম জিৰ'ৰ পৰা নিজৰ লাইফৰ মানে জাৰ্ণিটো ষ্টাৰ্ট কৰিছিল আৰু আচলতে তুমি বেলেগ কিবা কৰিবলৈ বা হ'বলৈ মন আছিল নেকি একচুৱেলি মোৰ আৰ্টতে মোৰ অলপ হেৰি আছিলে ইণ্টাৰেষ্ট সৰুৰ পৰা আছিলে কিন্তু টেটু আৰ্টত মই যাম বুলি মই ভবা নাছিলে সেইটোৱে মানুহৰ লাইফত কাৰ কেতিয়া কি হৈ যায় পৰিস্থিতিত ফৰি কোনো গম নাপায় সেইটো কথা বাৰু আৰু দুটামান মোৰ কুৱেশ্যন আছিলে তোমাক সুধিম যে টেটু আৰ্টিষ্ট এজনৰ ওচৰলৈ ধৰি লোৱা মই আহিলোঁ আজি ধৰি লোৱা টেটু এটা বনাম বুলি মানে কিমানখিনি সাৱধান হ'ব লাগে মানে যে এটা ঘপকৈ বনাব নালাগে কিমানখিনি মানে সাৱধান হ'ব লাগে টেটু আৰ্টিষ্ট এজনৰ ওচৰলৈ আহিলে মষ্ট ইম্পৰ্টেণ্ট হ'ল তোমাৰ নিডিল এক্সপায়াৰিটো চাই ল'ব লাগে হয় মষ্ট ইম্পৰ্টেণ্ট এইটো কেলৈ কি নিডিলটো চাব লাগে কেলৈ কি মানে এটা এক্সপায়াৰি থাকে এইটো এক্সপায়াৰি থাকে এইটো যদি কৰে স্কিন ইনফেকশ্যন হ'ব পাৰে হয় মেইনলি স্কিন ইনফেকশ্যন এইটো কেলৈ কি তোমাৰ ইন ফিউচাৰ এইটো ইনফেকশ্যনটো সদায় থাকি যাব পাৰে নাই 5-6 বছৰ প্ৰব্লেম হ'ব পাৰে এনেকুৱা হ'ব পাৰে আৰু ছেকেণ্ড থিং আৰ্টিষ্টটো চাই ল'ব লাগে তাৰ কামটো কেনেকুৱা কাম ভাল হ'লে কৰিব লাগে কাম বেয়া হ'লে চাই ল'ব লাগে নিজৰ ছেটিছফেকশ্যন বুলি বস্তুটো থাকে এইটো মনৰ পৰা আহিলে তেতিয়া তুমি কৰিব পাৰে ধৰি লোৱা তোমাৰ ওচৰত কোনোবা ক্লাইণ্ট আহিলে ধৰি লোৱা কেনেকুৱা জেগা ধৰি লোৱা টেটু বনালে মানে পেইনটো খুব কম হয় আৰু কোনবোৰ জেগাত পেইন বেছি হয় মানে যোনবোৰ জেগা অলপ স্কিনটো বহুত ছফ্ট থাকে বেছি ছফ্ট স্কিনত পেইনটো অলপ বেছি হয় অলপ হেভি স্কিন যোনবোৰ থাকে এনেকুৱা ৰিষ্ট বাইচেপ এইবোৰত পেইন অলপ কম হয় মানে পাতল নিচিনা স্কিনবোৰ অলপ কোমল টাইপৰ কোমল স্কিনত অলপ পেইনটো বেছি হয় আৰু তোমাৰ ধৰি লোৱা টেটুবোৰৰ প্ৰাইচবোৰ কেনেকুৱাকৈ ইনক্ৰিজ হৈ গৈ থাকে ধৰি লোৱা কেনেকুৱা কি অকণমান ক'বা নেকি অল অভাৰ ইণ্ডিয়াত চলি আছে পাৰ স্কোৱাৰ ইঞ্চ 500 আৰু মই যোনটো মানে প্ৰাইচ দিম সেইটো প্ৰাইচটো মই ডিজাইন কৰি দিম ডিজাইন চাই পিনে মই তোমাক প্ৰাইচটো দিম কেলৈ কি স্কোৱাৰ ইঞ্চত হ'লে কি হয় এতিয়া তোমাৰ হাতটো অলপ বোলে সৰু বা হাতটো অলপ ডাঙৰ
তুমি 500 স্কোয়াৰ ইঞ্চ চাই পিনে তুমি ডাঙৰ হাতত সৰু টেটু কৰিব ভাল নালাগে এতিয়া হাতৰ লগত মিলিব লাগিব টেটুটো ওৱান টাইম আৰু পুৰা লাইফ টাইমৰ কাৰণে থাকি যায় টেটুটো সেইকাৰণে মই স্কোয়াৰ ইঞ্চত মই নলওঁ মই ডিজাইন একৰ্ডিং লওঁ আৰু আজিলৈকে এনেকুৱা হৈছে নেকি যে কোনোবা ক্লাইণ্টত ধৰি লোৱা টেটু বনাই দিয়াৰ পিছত কেতিয়াবা গালি চালি কাৰোবাৰ শুনিছেনে নাই তেনেকুৱা শুনা নাই এবাৰ হৈছিলে মোৰ লাইফত এবাৰ হৈছিলে মানে বেলেগৰ কথা শুনি ক্লাইণ্ট এজনে মোক কৈছিলে তাৰপিছত কোৱাৰ পাছত কৈছে যে দাদা মই টেটুটো এতিয়া ভাল হৈ গ'ল কৈছোঁ ভাল হৈছে তোমাৰ ৰ'দত নপৰিবা তেতিয়াহ'লে ভালেই থাকিব ৰ'দত পৰিলে স্কিনটো ডেমেজ হ'লে টেটু ডেমেজ হ'ব তাৰপিছত মোক ক'লে যে চৰি মই আপোনাক যেনেকুৱা ক'লোঁ মই আৰু এটা টেটু বনাব বিচাৰিছোঁ এনেকুৱা কৰি আকৌ আহিম ফাৰ্ষ্ট টাইম অকণমান মানে হেৰি কৰিছিলে অলপ হৈছিলে মানে বেলেগৰ কথা শুনিব নালাগে নিজৰ মনত যদি ভাল লাগে তেতিয়া ভাল যদি নিজৰ মনত বেয়া লাগে তেতিয়া সেইটোৱে আৰু প্ৰত্যেকটো টেটু ধৰি লোৱা চব স্কিনত বনাব নোৱাৰি চাগে মই জনামতে কালাৰফুল টেটুবোৰ প্ৰায় ধৰি লোৱা অলপ মানে ভগা টাইপৰ মানুহৰ মানে স্কিনটো মানে হোৱাইট হ'ব লাগে অলপ মিল্কি হোৱাইট টাইপৰ হ'ব লাগে তেতিয়া মানে কালাৰটো জিলিকে হয় আৰু ব্ৰাউন স্কিনত মানে কি হয় কালাৰ একচুৱেলি আহে ৰেড কালাৰ আহে ব্লু কালাৰটো আহে কিছুমান কালাৰ আহে চব নাহে বুলি নকওঁ কিছুমান কালাৰ আহে কিন্তু চব কালাৰ নাহে যোনবোৰ লাইট কালাৰ হয় এইবোৰ নাহে হয় আৰু টেটু প্ৰাইচবোৰতো কৈয়ে দিলে বাৰু এনেই তোমাৰ প্ৰত্যেক টেটুবোৰ প্ৰাইচটো অলপ বেছি হয় প্ৰত্যেক টেটু তোমাৰ ডিজাইন একৰ্ডিং যদি ধৰিব যোৱা ডিজাইন ষ্টাৰ্টিং হয় 5,000 to 7,000ৰ পৰা ষ্টাৰ্টিং হয় যিমান হেভি ডিজাইন হ'ব ইমান হেভি প্ৰাইচ আহিব তাকে মানে তোমাৰ ডিজাইনটো চাই লৈহে প্ৰাইচটো মানে ফিক্স কৰা হয় এইটো মোৰ ৰেট হয় একচুৱেলি তোমাৰ হাতটো অলপ ডাঙৰ হ'লেও কোনো আপত্তি নাই বা সৰু হ'লেও কোনো হেৰি নাই ডাঙৰ হ'লে অলপ মানে টেটুটো দেখিব পৰাকৈ বনাম মানে যোনটো ভাল লাগে তেনেকুৱা বনোৱা হ'ব টেটু ডিজাইনবোৰ আপোনালোকক দেখাই দিছোঁ আপোনালোকে চাই লওক এয়া দেখা পাইছে এম কৰা এইবোৰ টেটু ডিজাইন এইটো দেখিছে এইটো কৰোঁতে কিমান ঘণ্টা লাগিছে কৈছিলে আপুনি এইটো 12 ঘণ্টা লাগিছে মৰ্ণিঙত বহিছিলোঁ একদম ৰাতি হৈ উঠিছে এইটো আৰু দেখাই দিয়া অলপ এইবিলাক দেখা পাইছে এইবিলাক দেখিছে ফিনিচিং কি ধুনীয়া মানে আৰু আপোনালোকে আহিব ডেছক্ৰিপশ্যনত তেওঁৰ নাম্বাৰ দিয়া থাকিব আৰু এটা কথা সুধোঁ তোমাক ধৰি লোৱা এতিয়া মানুহ এজনে ধৰি লোৱা টেটু এটা বনাবলৈ আহে ধৰি লোৱা পইচাটো বহুত বেছি বুলি ভাবে কিন্তু সেই টেটু আৰ্টিষ্টজনৰ কিমান কষ্ট হয় আচলতে বেলেগে অলপ বুজিবলৈ টান চাগৈ যোনে কৰিছে সিয়ে বুজি পাই চাগৈ গম পায় এইটোৱে এইজনে গম পায় মানে টেটু কৰাৰ পাছতে গম পাইছে হয় আৰু এইবিলাক আপোনালোকে দেখা পাইছে দেখা পালে আৰু ময়ো টেটু বনাবলৈ এদিন নহয় এদিন আহিমেই ইয়াত আৰু আপোনাৰ প্ৰায় 3 months and 4 monthৰ ভিতৰত মই ইয়াত আহি আছোঁ টেটু এটা বনাম কি বনাম এতিয়াই কৈ দিলোঁ আপোনালোকক এইটো স্পেচিয়েল ভিডিঅ'ত দেখা পাব তো দাদাৰ লগত কথা পাতি বহুত ভাল লাগিলে আৰু আজি আহিলোঁ একদম আমাক মজাকৈ চাহ তাহ কফি চফি একদম খোৱালে তো আজিৰ ভিডিঅ'টো আপোনালোকে কেনেকুৱা পালে তলত কমেণ্ট বক্সটো খালী আছে কমেণ্ট কৰক টেটুৰ বিষয়েতো বহুতখিনি কথা গম পালোঁৱে তোমাৰ মুখৰ পৰা আৰু তুমিতো এই টেটু ধৰি লোৱা জাৰ্ণিটো যেতিয়াৰ পৰা ষ্টাৰ্ট কৰিছিলে ঘৰৰ মানুহখিনিয়ে ছাপৰ্ট কৰিছিলেনে আৰু কেনেকুৱা কি মানে তেতিয়া সময়ত কেনেকুৱা হৈছিলে এতিয়াও ছাপৰ্ট কৰেনে নে কেনেকৈ অলপ ক'বা এতিয়া আপোনাক মই এনেকুৱা কৈছোঁ মোৰ ঘৰৰ মানুহ মানে একচুৱেলি মোৰ মাহে ছাপৰ্ট কৰিছিলে মাহে ছাপৰ্ট কৰিছিলে মই মেচিন ল'বৰ কাৰণে মই কিছুমান টেটৰ প্ৰডাক্ট বস্তু ল'বৰ কাৰণে মই লোন লৈছিলোঁ বন্ধন গোটৰ পৰা লোন লৈহে আৰু মোৰ এইজ অলপ কম আছিলে সেইকাৰণে মইতো লোন ল'ব নোৱাৰোঁ মোৰ মাহে লোন লৈ দিছিলে মা লোন লৈ মোক মানে মেচিন কিনি দিছিলে আৰু তোমাৰ ঘৰত কোন কোন আছে মই মোৰ ভাইটি মোৰ মা আৰু মোৰ দেউতা দেউতাহঁতে কৈছে এইবোৰ কেলে কৰিছ কিবা হয় তেতিয়া মানে কি হয় আমাৰ অসমত আচলতে টেটু ধৰি লওক আমাৰ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ পৰা ধৰি গোটেই সমাজ ব্যৱস্থাটো ধৰি লওক হৈয়ে থাকে কিন্তু আমাৰ অসমত মানে আপোনাৰ টেটু এই কলাটো যিটো কলা আপোনাৰ মানে আমাৰ ইয়াৰ টেটু আৰ্টিষ্টবোৰ বাহিৰত গৈ এক্সিবিশ্যনত আপোনাৰ ভাগ ল'বলগীয়া হয় কিন্তু আমাৰ অসমত খুব কমেই মই মোৰ ভিডিঅ'টোৰ জৰিয়তে এটাই অনুৰোধ কৰিম যে কোনোবা টেটু আৰ্টিষ্ট যদি ভাল আছে কোনোবাই কণ্টেক্ট কৰি ধৰি লওক এওঁলোকক অকণমান আগুৱাই যোৱাত আৰু সহায় কৰক এওঁলোকেও আপোনালোকৰ পৰা মটিভেট হ'ব আৰু আমিও ধৰি লওক আপোনালোকক চাই যোনবোৰ ইউটিউবাৰে হওক বিভিন্ন মানুহৰ পৰা মটিভেট হওঁ আৰু কোনেও অকলে আগবাঢ়ি যাব নোৱাৰে সকলোৰে ছাপোৰ্ট অকণমান হ'লেও লাগিব আৰু ইয়ালৈ আহিলোঁ ফাৰ্ষ্ট অফ অল বহুত ভাল লাগিলে এওঁ গোটেইখিনি ক'লেই টেটুৰ জাৰ্ণিটো কেনেকৈ ষ্টাৰ্ট কৰিছিলে আৰু এতিয়ালৈকে কিমান দিন হ'ল প্ৰায় তোমাৰ 4 বছৰ হ'ল ন এতিয়া 4 বছৰ মানে 1.5 বছৰ ইয়াত হৈছে যোৰহাটত আৰু তোমাৰ প্ৰপাৰ লোকেশ্যনটো আৰু এড্ৰেছটো কৈ দিয়া মোৰ জহাট বঙালপুখুৰী তিনিআলিৰ ওচৰত আহিলে তুমি চাবা টেটু পাৰ্লাৰখন হয় তো আপোনালোকে গুগলত চাৰ্চ কৰি টেটু কিংডম বুলি মাৰিলেও আপোনালোকে গুগলত পাই যাব আৰু এওঁ কণ্টেক্ট নম্বৰ মোৰ ডেছক্ৰিপশ্যনত দিয়া থাকিব আৰু আপোনালোকে তাৰ পৰা কণ্টেক্ট কৰি এওঁৰ ওচৰত আহিব পাৰে কোনোবাই যদি টেটু বনাব বিচাৰে তো আজিৰ ভিডিঅ'টো ইমানখিনিতে সমাপ্ত কৰিছোঁ যদি ভাল পালে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব এণ্ড ছাবস্ক্ৰাইব কৰি অল কৰি দিব যদি কোনোবা নিউ হয় তো নতুন এটা ভিডিঅ' প্ৰতিষ্ঠানে আজিলৈ থৈছোঁ বাই